দুর্ঘটনাত পতিত ডিব্ৰুগড়ৰ শ্রমিক ময়না নায়কক লৈ খৰব চৰ্চা এটা চাহ কোম্পানীৰ সাধাৰণ শ্রমিক ময়না নায়ক কৰ্মৰত অৱস্থাত কোম্পানীৰ বিশাল যন্ত্ৰই চেপিছিল নায়কক ডিব্ৰুগড়ৰ পৰা জি এম চি এইচলৈ উন্নত চিকিৎসাৰ বাবে আনিবলগীয়া হৈছিল শ্ৰমিকগৰাকীৰ বাবে উপলব্ধ হোৱা নাছিল উন্নত এম্বুলেঞ্চ জুবিনাৰ্গক এয়াৰ এম্বুলেঞ্চ যোগান ধৰা চৰকাৰক ৰাইজৰ সমালোচনা জি এম চি এইচে চিকিৎসা আগবঢ়াব শ্ৰমিক ময়না নায়কক শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণেও খবৰ ল'লে আহত শ্ৰমিকজনৰ বৰ্তমান জি এম চি এইচ কৰ্তৃপক্ষৰ দ্বাৰা চিকিৎসা চলিছে ময়না নায়কৰ শ্ৰমিকগৰাকীৰ চিকিৎসাৰ সকলো ব্যৱস্থা কৰিছে হস্পিটেল কৰ্তৃপক্ষই শ্ৰমিকগৰাকীৰ স্বাস্থ্যক লৈ চিন্তিত হ'ব নালাগে যদিও সুস্থ হ'বলৈ লাগিব সময় ময়না নায়কৰ প্ৰয়োজন হ'ব অস্ত্ৰোপচাৰৰ জনালে জি এম চি এইচৰ অধীক্ষক ডাক্তৰ অভিজিৎ শৰ্মাই ট্ৰিটমেণ্ট ফ্ৰী অফ কষ্ট দিছোঁ কিবা দৰৱ লাগে দামী দৰৱ লাগে গোটেইখিনিয়ে আমাৰ জি এম চিয়ে প্ৰভাইড কৰে মূৰৰ এইটো হিলটো হ'বলৈ টাইম ল'ব ডেৰমাহ দুমাহটো লাগিবই সেইকাৰণে ইট উইল টেক টাইম কিন্তু হাতৰ এইটো উইদিন ছিক্স উইকছ ভাল হৈ যাব সেইকাৰণে মই আশা কৰোঁ তেখেত দুমাহ পিছত ঘৰলৈ যাব পাৰিম হাতৰ যোনটো ফ্ৰেকচাৰ আছে সেই ফ্ৰেকচাৰটো আমি নিউৰ'চাৰ্জীৰে ব্ৰেইনৰ যোনটো ক্লিয়াৰেন্স দিব যোনটো কনটিউশ্যন আছে বুলি কৈছোঁ সেইটো ক্লিয়াৰেন্স দিয়াৰ পিছত আমি হাতৰ এইটো কৰি দিম চাৰ্জাৰীটো কৰি দিম আনহাতে বৃহস্পতিবাৰে জি এম চি এইচত উপস্থিত হৈ শ্ৰমিকগৰাকীৰ স্বাস্থ্যৰ বুজ লয় শ্ৰমমন্ত্ৰী সঞ্জয় খানে নায়কৰ দুৰ্ঘটনাত তদন্ত ঘোষণা শ্ৰমমন্ত্ৰীৰ এতিয়া তাইৰ লগত কথা পাতিছোঁ এটা ভাল খবৰ যে তাই আজিৰ পৰা খোৱা বোৱা আৰম্ভ কৰিছে মই ইতিমধ্যে ডক্টৰৰ লগত কথা পাতিছোঁ ডক্টৰে যিখিনি পৰামৰ্শ দিছে আচলতে অতি দুৰ্ভাগ্যজনক যিটো ঘটনা হ'ল যথেষ্ট গুৰুতৰ আঘাত পাইছে আৰু যিখিনি ইয়াত প্ৰয়োজনীয়তা চিকিৎসা সকলোবিলাকে তেওঁলোকে দিনে ৰাতিয়ে ব্যৱস্থা লৈছে আচলতে মই এটা তদন্ত কৰিবৰ কাৰণে দিছোঁ আৰু নিশ্চিতভাৱে যদি ইয়াতে কোনোবা দোষী সাব্যস্ত হয় তেতিয়াহ'লে নিশ্চিতভাৱে তেওঁলোকৰ ওপৰত উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা হ'ব ইয়াৰ উপৰিও জি এম চি এইচত ময়না নায়কৰ স্বাস্থ্যৰ বুজ লয় এ জি পিকে ধৰি আন আন দল সংগঠনে নায়কৰ দুৰ্ঘটনাৰ প্ৰসংগ আৰু চিকিৎসাৰ প্ৰসংগত বিৰোধী ৰাজনৈতিক নেতা দেৱব্ৰত শইকীয়াৰ মন্তব্য এখন ভাঙা এম্বুলেঞ্চত লৈছে লৈ ইয়াতে এডমিট কৰিছে ইয়াতে এতিয়া আমি ছুপাৰিণ্টেণ্ডেণ্ট ডাঙৰীয়া তেখেতৰ ষ্টেটাছ ৰিপৰ্টটো চাই গম পালোঁ যে সুৰক্ষিত এতিয়া ইয়াত তেনেকুৱা কোনো চিন্তাৰ বিষয় নহয় এক প্ৰকাৰ অন্যায় কৰা নিচিনা 48 ঘণ্টা অতিক্ৰম কৰিলে চৰকাৰৰ কোনো ধৰণৰ ষ্টেটমেণ্ট যোৱাকালি পাব লাগিছিলে নাপালোঁ সময়ত যিখিনি আইন চলিব লাগে সেই আইনখিনি চলা নাই মানে লেবাৰ আইনৰ সম্পূৰ্ণ ভায়লেশ্যন তাই দৈনিক হাজিৰা কৰে পাৰ্মানেণ্ট ৱৰ্কাৰো নহয় সেই বাগানখনৰ ডেইলি ৱেজ আৰ্ণাৰ আৰু যিটো এটা ফেক্টৰীত এনেকুৱা আনট্ৰেইনড ৱৰ্কাৰক লগাব নালাগে কিন্তু যোৱা 7 বছৰ ধৰি তাই সেই ফেক্টৰীতে কাম কৰি আছে লক্ষ্মী টি ট্ৰেডিং কোম্পানীক মই গৰিহণা কৰিছোঁ এনেকুৱা ধৰক কাম লগাব নালাগিছিল এইটো কমপ্লিটলি ইলিগেল আৰু কথা হৈছে কি তেখেতসকলে মানে লেবাৰ যোনটো এক্ট ভাইলেশ্যন কৰিছে ছোৱালী মানুহ এজনক তাতে কাম কৰাব নালাগিছিল যিমান আমাৰ টি গাৰ্ডেন আছে গোটেই একটা ছেফটি ডিপাৰ্টমেণ্ট এটা ক্ৰিয়েট কৰিব লাগে আমাৰ লেবাৰ ডিপাৰ্টমেণ্টে মই সঞ্জয় কিষাণ ডাঙৰীয়াকো অনুৰোধ কৰিম কি আপুনি এটা ছেফটি ডিপাৰ্টমেণ্ট ডেভেলপ কৰক তাকি এনেকুৱা আৰু দুইবাৰ দুৰ্ঘটনা নহয় এই ঘটনাটো আজি এটা গোটেই অসমত এটা মানে হেৰি হৈ গ'ল চবেই গম পাইছে যে এনেকুৱা এটা ঘটনা ঘটি গ'ল আৰু হয়তো সেনেকুৱা ঘটনা বাগিচাত হয়তো আগে পিছে আমি দেখাও নাই যে এনেকৈ ধৰক গোটেই মাথাটো আপোনাৰ চালে নিজে গম পাব যে গোটেই বস্তুটো উঠি গৈছে আৰু এই বস্তুটো ফাটি গৈছে তাই আৰু এনেকুৱা এটা কণ্ডিশ্যনত তাইক কিমান কষ্টৰে তাইক অনা হৈছে ইয়াত আনি পেলাই ট্ৰিটমেণ্টটো চলি আছে আজি ইয়াত জি এম চিৰ ফালৰ পৰা আমি যিমানখিনি সুবিধা পাব লাগে মই নাই কওঁ যে নাই পোৱা বুলি কিন্তু তেওঁলোকে যি ব্যৱস্থা দিছে ধন্যবাদ জনাইছোঁ জি এম চিক মই আমাৰ গুৱাহাটীৰ জি এম চিক তেওঁলোকে অহাৰ পৰাই আমাক অপেনিঙৰ পৰাই তেওঁলোকে যিমান পাৰে সহযোগ আগবঢ়াইছে আনফালে ময়না নায়কৰো লেপেক্ষতাৰ বাসগৃহলৈ ফুটবল ভিন্ন দল সংগঠনৰ শ্ৰমিকগৰাকীৰ চিকিৎসা সন্দৰ্ভত সৰব হয় সকলো ইয়াৰ পিছতে বৃহস্পতিবাৰে ডিব্ৰুগড় উপায়ুক্ত মিলিত হয় এক বৈঠকত বাগান কৰ্তৃপক্ষ দল সংগঠনেৰে উপায়ুক্তগৰাকীয়ে আলোচনা কৰে ময়না নায়ক প্ৰসংগত বৰ্তমান চিকিৎসাধীন ময়না নায়ক এগৰাকী মহিলা চাহ শ্ৰমিক ডিব্ৰুগড় লেপেটকটাৰ চাহ শ্ৰমিক ময়না নায়ক দুৰ্ঘটনাগ্ৰস্ত হয় 19 জুলাই
তেও শ্রমিক হিসাবে কর্মরত আছিল লক্ষ্মীজি ট্রেডিং কোম্পানির 19 জুলাইত কাম করে থাকতে কোম্পানির বিশাল যন্ত্র সুমায় গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছিল শ্রমিক গরাকী দুর্ঘটনাগ্রস্ত শ্রমিক গরাকীক গুরুত্ব দিয়া নাছিল লক্ষ্মীজি ট্রেডিং কোম্পানিয়ে পরিয়ালে ভর্তি করাইছিল এএমসিএইচত হসপিটালখনে ময়না নায়কক উন্নত চিকিৎসার বাবে জিএমসিএইচলৈ লৈ অহাৰ পৰামৰ্শ আগবঢ়ায় কিন্তু দুৰ্ভাগ্যৰ প্ৰসংগ অত্যাধুনিক এম্বুলেন্স লাভৰ পৰা বঞ্চিত হৈছিল দৰিদ্ৰ শ্ৰমিকগৰাকী অবয়সত ময়না নায়কৰ পৰিয়ালে সাধাৰণ এখন এম্বুলেন্সেৰে গুৱাহাটীলৈ স্থানান্তৰিত কৰিছিল ইয়াৰ মাজতে বুধবাৰে ডিব্ৰুগড়ত অসুস্থ হোৱা শিল্পী জুবিন গাৰ্গক চৰকাৰে গুৱাহাটীলৈ লৈ আহিছিল এয়াৰ এম্বুলেন্সেৰে সাধারণ লোকে অ্যাম্বুলেন্স সেবা নাপায় জুবিনে অ্যাম্বুলেন্স সেবা পায় কিদরে সামাজিক মাধ্যমত এই বিষয় হয়ে পড়েছিল চর্চার আর তার পিছতেই প্রসঙ্গটুক খরব হয়েছিল দল সংগঠনও যার বাবে শ্রমিক ময়না নায়কর কথা চিন্তা করবলিয়া হল সরকার প্রশাসনে ডিব্ৰুগড়ৰ পৰা হোমেন ফুকন গুৱাহাটীৰ পৰা দেৱজিত নন্দন প্ৰাগ নিউজ